নলবাৰী জিলাৰ বৰগুপা চেংনৈ কেহেৰুৱাত 11টাকৈ বনৰীয়া হাতীৰ উপদ্ৰৱ। উক্ত অঞ্চলটোত প্ৰায় দুমাহ ধৰি উপদ্ৰৱ চলাই আহিছে বনৰীয়া হাতীৰ জাকে। নলবাৰীৰ আঞ্চলিক বন বিষয়া পৰিস্মিতা শৰ্মাৰ নেতৃত্বত দুটাকৈ প্ৰশিক্ষণপ্ৰাপ্ত হাতী আৰু 4টাকৈ আঞ্চলিক বন বিভাগে অনা হাতীৰে খেদি পঠিওৱাৰ চেষ্টা অব্যাহত আছে। হাতী খেদিবলৈ বন বিভাগে ব্যৱহাৰ কৰিছে 3খনকৈ জেচিবি। ড্ৰোনৰ সহায়েৰে হাতীৰ অৱস্থান সন্দৰ্ভত তথ্য লাভ কৰিছে। জানিব পৰা মতে প্ৰায় 11টাকৈ বনৰীয়া হাতীয়ে মুক্ত বিচৰণ কৰি আছে উক্ত অঞ্চলটোত। উল্লেখযোগ্য যে বনৰীয়া হাতীয়ে ইতিমধ্যে অঞ্চলটোৰ বহুতৰে ঘৰ দুৱাৰ ভাঙি ধ্বংস কৰিছে। কুঙ্কি হাতী লুটা অনা হৈছে, তাৰপিছত জে চি বি আছে, তাৰপিছত আমাৰ 4টা ৰেঞ্জৰ পৰা মানুহখিনি আহিছে, তাৰপিছত ড্ৰোনৰ ব্যৱস্থা কৰা হৈছে, ড্ৰোনেদি হাতীখিনি লোকেট কৰা হৈছে। এতিয়া অলৰেডি এটা জংগলৰ পৰা যিটো বৰঘোপাৰ চেগুন বাগান আছিলে চেগুন বাগানৰ পৰা উলিয়াই খেদোৱা হৈছে, গোটেইকেইটা হাতী গুচি গৈছে। এতিয়া আমি নেক্সট আৰু এখন জংগল আছে, সেইখিনিও চলিকে যাওঁ। কিমানটা হাতী আছিল বাৰু? হাতী 11টা আছিলে, গোটেইকেইটা ওলাই গৈছে। কিন্তু নলবাৰীৰ পৰা প্ৰণৱ জ্যোতি কলিতা, ৰিপৰ্ট এনি ভাৰত 24। জুবিন গাৰ্গৰ গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে। অহা 15 আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক। আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা গান আমি সদায় শুনি আহোঁ আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে, জুবিন গাৰ্গৰ আপোনালোকে গাই ভাল পায়, তেন্তে অডিশ্যনত যোগদান কৰক। মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ। ধন্যবাদ।